খবর আপনার? আশা করো সকল সাকে ভালেই আছে না হয়নে? ময়ো বাৰু ভালে আছো। মোর পরীক্ষা হয়ে আছিল আর আজি শেষ হল, সেই কারণে লগালগ ভিডিও করেছো। যেহেতু বহুদিন ধরে ভিডিও করা নাই, মোর জন্মদিনের ভিডিওটোয় মোর লাস্ট ভিডিও আছিল, সেই কারণে ভাবিলো আজি পরীক্ষা শেষ হয়েছে যেহেতু লগালগ একটা ভিডিও দিয়া যাও। আর আজি মই লৈ আহিছো আপোনালোকর মাজলে হাঁহ আর কুমুরা। হাঁহ আর কুমুরা খুব ধুনিয়া করে মিলে নহয়নে? হাঁহর লগত যেহেতু কুমুরা খুব ধুনিয়া লাগে, কিন্তু মই বাৰু নেখাও, তথাপি সকলে কোৱা শুনো আর দেখিও গম পাইছো। কালি আমার ঘর হাঁহ খোৱা হৈছিল আর মই বনোৱা নাই, কিন্তু ওচর খুড়া এজনে বনাইছিল। ভাবিলো মই আপোনালোকৰ লগত শেয়ার করো, সেই কারণে অকণমান মই শ্যুট কৰি থৈছিলোঁ মাজে মাজে। ইমান ভালকে নহয়, তথাপি যিমান পাৰো দেখাবলৈ চেষ্টা করিম। বলক তেনেহলে হাঁহ আর কুমুরা মাংস কেনেকৈনো বনাইছিল আপোনালোকেও চাই লোক। আর খাবলে বোলে বহুত টেস্টি হৈছিল দেই সকলোৱে কৈছে, আর দেখিবলে কিন্তু বহুত ধুনিয়া হৈছে। বলক তেনেহলে আজি হাঁহ আর কুমুরা চাই লো কিদরে বনাইছে। আর আপনাদের শেষত জানাবলে নপাহরিব খালি রেসিপিটো কেনেকুয়া লাগিল, একেবারে নপাহরিব, কমেন্ট করিব। আর যদিহে ভাল লাগে তেতিয়াহলে লাইক এটা করে দিব, আর কি ডাঙর কথাটো ন লাইক করাটো করে দিব। আজি খোৱা হব এই দুটা হাঁহ আনি থোৱা আছে, এতিয়া কাটিব। আর কাটি লওয়া মাংসখিনিত এতিয়া দিছে এয়া হালধি আর দিছে মিট মশলা, কম কম পরিমাণৰ দিছে। আর তারপর দিছে ধনিয়া, আর এয়া দিছে রেড চিলি, জলকীয়া গুড়ি, আর এফালে দিছে জিরা। এতিয়া আটাইখিনি ভালদরে মিহলি করে লব, আর আধা আধাহে দিছে যেহেতু তেলতো দিব। আর এতিয়া দিছে অলপমান পিঁয়াজ, আর অকণমান দিছে নিমখ, কম কম পরিমাণৰ দিছে। আর মিঠাতেল আগতে দিলে মোৰ শ্যুট কৰাহে নহলে। আৰু এতিয়া আটাইখিনি ভালদৰে মেৰিনেট কৰি ল'ব। এয়া খুব ধুনীয়াকৈ সানি আছে চাওক, যাতে সকলোখিনি মছলা মাংসখিনিত যাতে ধুনীয়াকৈ সোমাই যায়। এতিয়া মেৰিনেট কৰি অলপ সময় ৰাখি দিব। এয়া মাংস বনাবৰ কাৰণে মিঠাতেল লৈছে অলপমান, আৰু তাতে দি দিছে পিঁয়াজ আৰু আদা নহৰু। পিঁয়াজটো গোল্ডেন ব্ৰাউন হোৱাৰ পিছত আদা নহৰু দিয়া নাই, একেলগে দুইটা দি দিছে। আসলতে সকলোৰে বনোৱা প্ৰচেছবোৰ বেলেগ বেলেগ সেইকাৰণে। আৰু এতিয়া অকণমান ইয়াতে দি দিছে চেনি, যিহেতু কালাৰটো ভাল হ'ব আৰু টেষ্টটো ভাল হয়। আৰু এতিয়া ইয়াতে দি দিছে মেৰিনেট কৰি ৰখা মাংসখিনি। যেতিয়া পিঁয়াজখিনি গোল্ডেন ব্ৰাউন হ'ল, তেতিয়া ইয়াতে মেৰিনেট কৰা মাংসখিনি দি দিছে। আৰু এতিয়া এইখিনি খুব ধুনীয়াকৈ লৰাই লৰাই ভাজি আছে। এতিয়া ইয়াত হালধি দিছে যেহেতু মেৰিনেট কৰোঁতে কম কম পৰিমাণৰহে দিছিল, বাকীখিনি মছলা এতিয়া দিবৰ কাৰণে থৈ দিয়া আছিল। এতিয়া দি দিছে হালধি, দিলে এয়া দিছে মিট মছলা, আৰু এফালে দিছে ধনিয়া গুড়া, আৰু এতিয়া দিছে এয়া জিৰা, আৰু লগতে দিছে জলকীয়া গুড়া। এই আটাইখিনি দিয়া হৈ গ'ল। এতিয়া অকণমান দিছে নিমখ, নিমখ যিহেতু মেৰিনেট কৰোঁতে দিছে সেইকাৰণে চাই ল'ব লাগে, নহ'লে চোকা হৈ যাব। এতিয়া আটাইখিনি খুব ধুনীয়াকৈ ভাজিলে, আৰু ভাজি ভাজি চাওক তেল ওলাই গ'ল। মোৰ আচলতে ভালদৰে শ্যুট কৰা নহ'লে, সেইকাৰণে এতিয়া ইয়াতে যিখিনি কাটি ৰখা পিঁয়াজ আছিল আটাইখিনি দি দিছে। খুব ধুনীয়া এটা টেষ্ট আহে, এয়া চাওক। আৰু থাকি যোৱা অকণমান আদা নহৰু আছে, সেইখিনিও দি দিলে। দি খুব ধুনীয়াকৈ ভাজি ভাজি যেতিয়া তেল ওলালে মাংসৰ পৰা, তেতিয়া ইয়াতে দি দিছে আলুখিনি। এতিয়া আলু আৰু মাংস খুব ধুনীয়াকৈ ভাজিব লাগিব, আৰু মাংসৰ পৰা যিহেতু তেল ওলাইছে, এতিয়া আলু আৰু মাংস ফ্ৰাই কৰাৰ পিছতেই ইয়াত দিব লাগিব কোমোৰা। এয়া আলু মাংস খুব ধুনীয়াকৈ ফ্ৰাই কৰা হৈ গ'ল, আৰু ইয়াতে এতিয়া দি দিছে কাটি ৰখা কোমোৰাখিনি। এতিয়া আলু, কোমোৰা আৰু মাংসখিনি খুব ধুনীয়াকৈ লৰাই লৰাই ভাজি থাকিব লাগিব, আৰু ভাপতে সিজিবলৈ দিয়া হ'ব অলপ সময়, তাৰপিছতহে পানী দিয়া হ'ব। এতিয়া এয়া ভাজি আছে কোমোৰা, মাংস, আলু লৰাই লৰাই যাতে ধৰি নাযায় সেইকাৰণে চাই থাকিব লাগে। আৰু গেছটো বিশেষকৈ গেছত নাই বনোৱা, জুইত বনাইছে। জুইটো একদম মিডিয়ামকৈ ৰাখিব লাগে, নহ'লে তলত লাগি ধৰিব পাৰে। এয়া চাওক কি ধুনীয়াকৈ তেল ওলাইছে মাংসৰ পৰা, খুব ধুনীয়াকৈ ওলাইছে তেল। আৰু এতিয়াহে ইয়াত পানী দিয়া হ'ব। আচলতে ভাবিছিলোঁ মই হাঁহৰ মাংস বনাই পোৱা নাই, সেইকাৰণে বনাব চাগে নাজানিম, কিন্তু মই বনোৱা চিকেনৰ দৰে একেই বনোৱা প্ৰচেছটো, সেয়ে ভাবিছোঁ পাৰিম বনাব।
একেদৰে বনাইছে আৰু ইয়া এতিয়া ইয়াতে দি দিছে গৰম পানী মাংস সাধাৰণতে গৰম পানী দিব লাগে তেতিয়া তাৰ টেষ্টটো যিটো সোৱাদ সেইটো খুব ধুনীয়া হয় ইয়া এতিয়া পানী দি লৰাই দিছে এতিয়া অলপ সময় ঢাকি দিব আৰু কালাৰটো চাওক কি ধুনীয়া হৈছে ভালেই হ'ব চাগে খাবলৈ এতিয়া আলু আৰু কোমোৰাখিনি সিজিবৰ বাবে ঢাকি দিব লাগে আৰু এতিয়া জুইটো অলপ বহাই দিব লাগিব এতিয়া এনেকৈ ঢাকি ৰাখিব লাগে উতল অহালৈকে আমাৰ মাংস উতল আহি গ'ল এয়া খুব ধুনীয়াকৈ উতলিছে এতিয়া আলু সিজিছেনে নাই অকণমান চাইছে আলু কোমোৰা খুব ধুনীয়াকৈ সিজা হৈ গ'ল চাওক খুব ধুনীয়া গোন্ধ আহিছে আৰু কিমান ধুনীয়া হৈছে টেষ্টি হ'ব চাগে খাবলৈ হৈ গ'ল আমাৰ মাংস এতিয়া আমাৰ বনাব লৈছে হাঁহৰ পেটু আৰু কল পচলা ভাজি ইয়াত মছলা দি লৈছে মেৰিনেট কৰোঁতে নিমখ হালধি জলকীয়া গুড়া জিৰা গুড়া আৰু মিট মছলা সেই আটাইখিনি দি লৈ খুব ধুনীয়াকৈ সানি আছে এইখিনিও মেৰিনেট কৰি ল'ব তাৰপিছত গৰম তেলত দি দিছে পিঁয়াজ আৰু অলপমান আদা নহৰু পেষ্ট এতিয়া এইখিনি গল্ডেন ব্ৰাউন হোৱালৈকে ভাজি ল'লে আৰু এতিয়া ইয়াতে যিখিনি মাংস মেৰিনেট কৰি ৰাখিছিল সেইখিনিও দি দিছে এতিয়া এইখিনি খুব ধুনীয়াকৈ ভাজি থাকিব আৰু মই ভালদৰে ষ্টেপ বাই ষ্টেপ নেদেখুৱাওঁ এয়া এইটো ৰেচিপি মই মাজে মাজেহে দেখুৱাম এয়া চাওক এতিয়া ভাজি আছে ভাজি ভাজি ইয়াৰ পৰা তেল ওলালে আৰু এতিয়া তেল ওলোৱাৰ পাছত ইয়াতে দি দিছে কল পচলা আৰু আলুখিনি এতিয়া আটাইখিনি খুব ধুনীয়াকৈ ভাজি ল'ব আৰু ইয়াতে হালধি আৰু নিমখ দি দিছে যিহেতু মেৰিনেট কৰোঁতে কম পৰিমাণৰ নিমখ হালধি দিছিল সেইকাৰণে এতিয়া সোৱাদ অনুসৰি নিমখ আকৌ দি দিছে এতিয়া এইখিনি লৰাই লৰাই ভাজি থাকিব লাগিব এয়া আমাৰ কাৰিকৰে লৰাই লৰাই ভাজি আছে হৈ গ'ল আৰু ইয়াত এতিয়া দি দিছে ভোট জলকীয়া পাঁচটা খুন্দি লৈ ভোট জলকীয়া দি দিছে আৰু ইয়াত পানী দিলে মই পানী দিওঁতে দেখুওৱা নহ'ল যিহেতু মই কৈছিলোঁ যে ষ্টেপ বাই ষ্টেপ দেখুওৱা নহ'ব সেইকাৰণে আৰু এতিয়া ইয়াৰ পানীখিনি শুকাবলৈ দিব এইদৰে ঢাকি ৰাখিলে আমাৰ হৈ যাব আৰু মই এনেই অকণমান দেখুৱাই দিছোঁ এয়া চাওক হৈ গ'ল আমাৰ জলা ভাজি মাংস ৰেচিপিটো বাৰু আপোনালোকৰ কেনেকুৱা লাগিল আপোনালোকে বাৰু এইদৰে বনায়নে যদি বনোৱা নাই কিছুমানে হয়তো নজনা আছে যিদৰে মই নাজানো তেনেকৈ তেতিয়াহ'লে এনেকৈ বনাই চাবচোন বাৰু কেনেকুৱা হয় আৰু মোক কমেণ্ট কৰি জনাব কেনেকুৱা হৈছে আৰু যাৰ যাৰ লোভ লাগিলে দেখি সেইসকলেও কমেণ্ট কৰি জনাব হা আৰু মই পৰীক্ষাৰ পৰা আহি এতিয়া ভিডিঅ' কৰালে গধূলি হৈ গ'ল ধৰিব পাৰিছে চাগে মোক ইমান বগা বগা লাগিছে যিহেতু লাইটৰ কাৰণে বগা বগা লাগিছে গধূলিয়ে হৈ গ'ল তথাপি ইমান কষ্ট কৰিছোঁ আপোনালোকৰ বাবে আপোনালোকক দেখুৱাম বুলিয়ে পৰীক্ষাৰ পৰা আহি এতিয়া গধূলি মই ভিডিঅ' কৰিছোঁ গতিকে আপোনালোকে মোক মৰম দিবলৈ একেবাৰে নাপাহৰিব যিসকলে নতুনকৈ চাই আছে তেওঁলোকে ছাবস্ক্ৰাইবটো কৰি দিব আৰু তেতিয়া ময়ো খুচ আৰু মোৰ ভিডিঅ'বোৰ আপোনালোকে পাই থাকিব আৰু হয়নে নে কি কয় আৰু যদিহে ভিডিঅ'টো ভাল পালে তেন্তে কি কৰিব লাগেতো ক'লোৱেই গতিকে কৰি দিব আৰু ছাবস্ক্ৰাইবটো কৰি দিব আৰু তেন্তে আজিলৈ বাই বাই আকৌ লগ পাম অন্য এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ ধন্যবাদ।